हेलो फ्रेंड्स আজি দিনটো আৰম্ভণি চাহ টপি খোৱাৰে পৰাই মই কামতে লাগি থাকিলো ভাড়া ঘৰৰ ভাইটি এটাৰ সিলিন্ডাৰ খতম হ'ল সেই সিলিন্ডাৰটো আনি খটখটিৰ ওপৰলৈ উঠাই ৰেগুলেটৰটো লগাই দিয়ালৈকে বহুত সময় গুচি গ'ল পাছত ঘাটৰ ফালে পাক এটা মাৰিলো বতৰটো হেমেকা থকাৰ বাবে বতাহৰ শব্দৰ ফেৰফেৰণি বেছিকৈ শুনিবলৈ পালো অলপ বডিটো গৰম কৰিবলৈ মই তলৰ পৰা ওপৰলৈ আৰু ওপৰৰ পৰা তললৈ দৌৰিও চালো কিন্তু একো লাভ নহল পাছত ওচৰতে জুলনা এখন দেখা পালো ভাবিলো তাতে অলপ জুলিয়াই চাওঁ ইফালে গাখীৰ চাহ একাপ আৰু ফ্ৰেঞ্চ ফ্ৰাইজ এবাৰটিও অৰ্ডাৰ কৰি দিলো কিন্তু এইকেইটা দি মোৰ পেট নভৰিল সেয়ে চিকেন চাওমিন এটা অৰ্ডাৰ কৰি দিলো আহি পোৱাৰ লগে লগে চামুচ লৈ এফালৰ পৰা সকলো চাফা কৰি দিলো ওচৰতে আকৌ মেকুৰী মাহী এগৰাকীও বহি আছিলে এতিয়া তাইক নিদিয়াকৈ কেনেকৈ থাকিব পাৰো সেয়ে দুপিছমান চিকেনৰ টুকুৰা তাইকো টেষ্ট কৰিবলৈ দিলো আফটাৰ অল শ্বেয়াৰিং ইজ কেয়াৰিং নে কি কয় পাছত ৰঙা নীলা ৰঙৰ পোহৰবোৰ দেখি ধুনীয়াকৈ মটৰচাইকেলখন ঘূৰাই ঘৰলৈ আহিলো সো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানে যদি ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰিব বাই